মোৰটো এনেকুৱা লাগিছে যে ইলেকশ্যনেই নহ'ব নেকি। তেওঁলোকৰ ড্ৰাইভাৰ ফৰ্মখন যে আজিয়ে চহী হ'ল তাৰে এইটো প্ৰমাণ হিচাপে গণ্য হ'ল। তেওঁলোকৰ এজেণ্টজন দিবৰ কাৰণে চিন্তা হৈছে। ট্ৰেইনাৰ যদি ভাল হয়, হেডমাষ্টৰ যদি ভাল হয়, ষ্টেণ্ড কৰিব, এইটো ইয়াত কথা নাই। নোপোৱাটো বেলেগ বস্তু পায়, সেই কথাটো আপুনি চিফ এডিটৰ হ'ব পাৰে কোনোবা এটা চেনেলত। যদি ভাগ্যত আছোঁ কালি হিমন্ত বিশ্ব শৰ্মা জেগা ডাঙৰীয়া জেগাটো মই পাব পাৰোঁ, যদি মোৰ ভাগ্যত আছে। আপোনালোকে জানে যে আমাৰ যি ৰাজ্যসভাৰ ইলেকশ্যন, সেই ইলেকশ্যনটোক বিৰোধী হিচাপে কংগ্ৰেছ AUDFৰ নেতৃত্বত বিৰোধীখিনি ঐক্য হোৱাৰ এটা ব্যৱস্থা কৰিছিল। আজি 3-4 দিনৰ আগতে মই আপোনালোকৰ আগত এটা বক্তব্য ৰাখিছিলোঁ যে এইটো 31 তাৰিখৰ দিনা 3টা বজাত তেওঁলোকে ড্ৰাইভাৰ ফৰ্মখন চহী কৰিব, মানে তেওঁলোকৰ বিচ্ছিন্ন হ'ব। কিন্তু এইটো যি দেখা গৈছে, তেওঁলোকে ড্ৰাইভাৰ ফৰ্মখন আজিয়ে তেওঁলোকে চহী কৰিলেই, আৰু তেওঁলোকৰ এজেণ্ট দিয়াৰ ক্ষেত্ৰত আজি তেওঁলোকৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থাতে তেওঁলোকক কেনা লাগিলে। কাৰণ ইজনে সিজনক বিশ্বাস নকৰে, ইজনে সিজনক বিশ্বাস নকৰাৰ কাৰণে আজি বিৰোধীৰ এই অৱস্থা হৈছে। মই সেইকাৰণে সাংবাদিক বন্ধুসকলক আজি পুনৰ মনত পেলাই দিছোঁ যে মোৰ অলপ দেৰি হ'ল, মই অকণ দুদিন দেৰিকৈ কৈছিলোঁ যে 31 তাৰিখে 3টা বজাত, কিন্তু 31 তাৰিখে 3টা বজাত নহয়, আজি 29 তাৰিখে 3টা বজাত তেওঁলোকৰ এই যি মহামিলন, এই মহামিলনত কেৰণ লাগিলে আৰু তেওঁলোকে আজিয়ে ড্ৰাইভাৰ ফৰ্মখনত তেওঁলোকে চহী কৰিলে, সেইখিনিয়ে আচল কথা। আৰু এবাৰ কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ যি 2টা ছিট আছে ৰাজ্যসভাত, আজিৰ যিখন প্ৰতিচ্ছবি, এই প্ৰতিচ্ছবিয়ে আৰু প্ৰতিফলিত কৰিলে, আৰু সুন্দৰভাৱে কৰিলে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত যি 2টা ছিট আছে, এই 2টা ছিট, আৰু মোৰটো এনেকুৱা লাগিছে যে ইলেকশ্যনেই নহ'ব নেকি, ইলেকশ্যনেই নহ'ব নেকি, মই তেনেকুৱা ধৰণৰ এটা ব্যৱস্থা পিনে গৈ আছে। কাইলৈ হয়তো এটা যিকোনো এটা দলে তেওঁলোকে বৈশ্যতা স্বীকাৰ কৰি তেওঁলোকে উইথড্ৰ কৰিব, এনেকুৱা এটা ব্যৱস্থা হৈছে। সেইকাৰণে মই যিখিনি কথা ক'লোঁ, আজি পুনৰবাৰ মই আপোনালোকক এইটো উনুকিয়াই যে তেওঁলোকৰ ড্ৰাইভাৰ ফৰ্মখন যে আজিয়ে চহী হ'ল তাৰে এইটো প্ৰমাণ হিচাপে গণ্য হ'ল। ন, তেওঁলোকে গম পাই গৈছে যে তেওঁলোকৰ যি বিৰোধী আজি মিত্ৰতাত গোট খাইছিলে, সেইখিনিয়ে আজি তেওঁলোকৰ এজেণ্টজন দিবৰ কাৰণে চিন্তা হৈছে। কিন্তু আমাৰ এজেণ্ট দিবলৈ হেতাহ পৰা লাগিছে। আজি বেলেগ বেলেগ দলৰ এজেণ্ট আহি পেলাই আমাৰ তাত আহি পেলাই কৈছেহি যে আমিয়ে এজেণ্ট হ'ব খুজিছোঁ। আজি BPFৰ কাৰণে আমাৰ ফালৰ পৰা এজেণ্ট দিবলগীয়া হৈছে, UPPLৰ ফালৰ পৰা আমাৰ ফালৰ পৰা আমি এজেণ্ট দিছোঁ। কিন্তু তেওঁলোকৰ নিজৰ ভিতৰতে এজেণ্ট দিয়ালৈ যি খোৱা কামোৰা হৈছে, এইটো কিন্তু ভালৰ লক্ষণ নহয়। এই লক্ষণে আগন্তুক দিনত এই দলকেইটাক আৰু সংকীৰ্ণতাৰ মাজলৈ টানি লৈ যাব যেন মোৰ অনুভৱ হয়। সেইকাৰণে মই সাংবাদিক বন্ধুসকলক দুদিনৰ কথাটো আজি মই আপোনালোকক আগতেই 29 তাৰিখৰ দিনা 4টা বজাত আপোনালোকক এই বক্তব্য ৰাখিলোঁ। 2010 চনত যিটো মোৰ ভুল হৈছিলে, 2010 চনৰ মোৰ মেচিউৰিটি কিমান আছিলে সেইটোতো আপোনালোকে জানে, আৰু আজিৰ ডেটত মোৰ মেচিউৰিটি কিমান আছে সেইটোও আপোনালোকে ভালকৈ জানে। আৰু মকডিলটো সেইটোৱেই কৰে। এখন প্লেন যেতিয়া উৰায়, যে পাইলটটোৰ লগত এটা ট্ৰেইনাৰ পাইলট থাকে লগত, চব বস্তুতে পৃথিৱীত তেনেকুৱা আছে। ভাত ৰান্ধিবৰ সময়তো থাকে, প্ৰথমে হেণ্ডিমেন হয়, তাৰপিছতে ড্ৰাইভাৰ হয়, একদম সম্পূৰ্ণ নিখুঁত থাকিব। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া ট্ৰেইনিং দিছে, ট্ৰেইনাৰ যদি ভাল হয়, হেডমাষ্টৰ যদি ভাল হয়, ষ্টেণ্ড কৰিব, এইটো ইয়াত কোনো কথা নাই। ন, এতিয়া আমাৰ এজেণ্ট ঠিক কৰি আছে, আমাৰ চব নিজৰ নিজৰ দলৰে তেনেকৈ তেওঁলোকৰ ফালৰ পৰা দিয়া হ'ব। তেওঁলোকে এটা আমাৰ একদম ছিষ্টেমত কৰা হৈছে, এজেণ্টটো ডিক্লেয়াৰটো এনেকৈ আজিটো নকৰিব, এজেণ্ট তাত দিব, তাৰপিছত তেওঁলোকে স্ক্ৰুটিনি কৰি চব ঠিক ঠিক কৰি সুন্দৰভাৱে কৰিব। এতিয়া মই আজি কৈ আহিছোঁ যে এজেণ্ট দিবই নালাগে নেকি, মই জনাটো ইলেকশ্যন হয়নে নহয় মোৰ, এতিয়া সেইটোৱে মোৰ কাৰণে এটা ডাঙৰ চিন্তাৰ কাৰণ হৈছে। 2010 চনৰ ভুল আৰু আজিৰ ভুলৰ মাজত, তাৰ মাজত মোৰতো ভাল কামো বহুত হ'ল, তাৰ মাজত মোৰ ভাল কাম বহুত হোৱা নাই জানো। মন্ত্ৰিত্ব নোপোৱাটো বেলেগ বস্তু ভাই, মন্ত্ৰিত্ব আপুনিও চিফ এডিটৰ হ'ব পৰা নাই, একেই কথাটো আপুনিও চিফ এডিটৰ হ'ব পৰা নাই কোনোবা এটা চেনেলত। শুনক ৰ'ব, মই কৈছোঁ যে মন্ত্ৰিত্ব পোৱা নাই আৰু কোনোবা এটা ইটো পোৱা নাই, এইবিলাক বেলেগ কথা।
দহজনৰ ভুল ছয় চনত এম এল এ হয় দহজনত ভুল কৰাটো আৰু ছয় চনত এম এল এ হয় বাইছ চনত ভুল কৰাৰ মাজত তফাত আছে। সেইকাৰণে মই আপোনাক কৈছোঁ যে মানুহৰ কিছুমান পৰিক্ৰমা কিছুমান সময়ত থাকে আৰু আজি সেইবিলাক চেপ্টাৰ অহা নাই। আজি ভাৰতীয় জনতা পাৰ্টি জ্যেষ্ঠ কৰ্মী হিচাপে আজি দলত মই যিখিনি মোৰ সন্মান পাবলগীয়া আছে মই পাইছোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিখিনি সন্মান দিব লাগে সেইখন সন্মান মই সুন্দৰকৈ দিওঁ। আপুনি মন্ত্ৰী লাগে নালাগে কওঁ না, শুনক, সংস্কৃতত কথা এটা আছে, এটা বাল্টি সাগৰত ডুবাই দিলে যিমান পানী পাব নাদত ডুবাই দিলে সিমান পানীয়ে পাব। সাগৰত বেছি আছে বুলি বেছি পাব নেকি? মোৰ ভাগ্যত যদি নাই মই তেতিয়া নাপাওঁ, যদি ভাগ্যত আছোঁ কালি হিমন্ত বিশ্ব শৰ্মা জেগা ডাঙৰীয়া জেগাটো মই পাব পাৰোঁ যদি মোৰ ভাগ্যত আছে। হ'ব পাৰোঁ, যদি মোৰ ভাগ্যত থাকে মই মুখ্যমন্ত্ৰীও হ'ব পাৰোঁ, ভাগ্যত নাথাকিলে মই এম এল এ হৈ থাকিব লাগিব।